আপোনালোক বলক মই আপোনালোকক দেখুৱাম মোৰ কোনো দুটা তিনিটা ফ্লেট এটাই মই অকল ফ্লেট বনাই আছো আকৌ সেইটো অৰ্ধনিৰ্মিত অৱস্থা তাৰ বাহিৰে মোৰ ক'তো আপোনালোকে যদি এটাও ফ্লেট বিচাৰি পায় আজিয়ে মই ৰাজহুৱা জীৱন ত্যাগ কৰিম আৰু মই আকৌ কৈছোঁ আপোনালোকে মোৰ ছোৱালীজনী মোৰ কাৰণে খুলি যায় মোৰ তাই জান তাই মোৰ দেহ গতিকে তাইক আপোনালোকে অন্তত এই বিতৰ্কটোলৈ নানিব একদম প্লিজ কৈছোঁ মোৰ ওপৰত যিসকল মানুহে আস্থা আৰু বিশ্বাস ৰাখিছে সেই মানুহখিনিক মই বিশ্বাসঘাতকতা কৰিব নোৱাৰোঁ গতিকে মই কৰজোৰে আপোনালোকক অনুৰোধ কৰিছোঁ কৰজোৰে অনুৰোধ কৰিছোঁ আপোনালোকে এই সঁচা খবৰখিনি যাতে বিয়পাই দিয়ে যিটো ঘৰ মোক বিল্লাৰে হস্তান্তৰ কৰা নাই সেই ঘৰটোত মই কেনেকৈ থাকিম যিটো অৰ্ধনিৰ্মিত গতিকে তাৰ বাহিৰে মোৰ ক'তো আপোনালোকে একো এটা ফ্লেট এটুকুৰা মাটি কিবা বেনামত সম্পত্তি যদি ক'ৰবাত আপোনালোকে মোক বিচাৰি দিব পাৰে তেতিয়াহ'লে মই সেই ৰাজহুৱা প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ সাজু আছোঁ মই সাংবাদিকতা ত্যাগ কৰিলোঁ মই পথাৰত হাল বামগৈ লাগিলোঁ মোৰ সেইখিনি সৎ সাহস আছে